হেল্ল' এভৰিৱান, কি খবৰ সকলোৰে? আশা কৰোঁ সকলোৰে খবৰ ভাল। মোৰো খবৰ ভালে। বহুতে কমেণ্ট কৰি আছে, মেম প্লিজ ন'জ ব্ল'য়িং ভিডিঅ' আপ দিয়া, চেঞ্জিং এণ্ড ন'জ ব্ল'য়িং। আৰু আজি মই চেঞ্জিং এণ্ড ন'জ ব্ল'য়িং ভিডিঅ'ই লৈ আহিছোঁ। আপোনালোকে এইটোৱে মানে চেঞ্জিং এণ্ড ইমান ৰিকুৱেষ্ট কৰি থাকে, মই বাৰে বাৰে সেইটোৱে ভিডিঅ' লৈ আহিছোঁ। আৰু ভিডিঅ'টো শেষ হ'লে চাই থাকিব, চেঞ্জিং এণ্ড ন'জ ব্ল'য়িং। আৰু কি খবৰ সকলোৰে জনাব। আৰু এইটো ভিডিঅ'ৰ তলত এইটো ভিডিঅ'ৰ যদি 500টা লাইক আহে, তেতিয়াহ'লে মই আৰু 5টা ন'জ ব্ল'য়িং ভিডিঅ' বনাম। আপোনালোকে জল্দি লাইক কৰি দিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। এটা দুটা কৰি 310টা নে কি 12টা ছাবস্ক্ৰাইবাৰ হ'ল, যাতে সোনকালে 400 কৰি দিয়ে। আৰু আজি মই ভিডিঅ'টোলৈ আগবাঢ়োঁ। প্ৰথম চেঞ্জিং কৰি লওঁ, তাৰপিছত ন'জ ব্ল'য়িং কৰিম। আৰু আজি মই লাষ্টৰ ফালে কোনে কোনে কমেণ্ট কৰিছিলে নামবিলাক কৈ যাম বাৰু। মোৰ ভিডিঅ'বিলাকত চেঞ্জিং ভিডিঅ'বিলাকত ভিউজ আহে, কিন্তু ছাবস্ক্ৰাইব নকৰে। প্লিজ ছাবস্ক্ৰাইব কৰি দিব, তেতিয়া মই আকৌ ভিডিঅ' দিলে আপোনালোকে চাব পাৰিব। একদম মোৰ চৰ্দি নাই। ভিডিঅ'তে একো কাট কুট নকৰোঁ, ডাইৰেক্ট বনাইছোঁ, ডাইৰেক্ট আপলোড কৰিম। এইটো ভিডিঅ'ৰ তলত তাড়াতাড়ি 1000 লাইক কৰি দিয়ক, আকৌ 500 লাইক কৰি দিয়ক। মই আৰু 5টা চেঞ্জিং ভিডিঅ' বনাম, ন'জ ব্ল'য়িং ভিডিঅ' বনাম। আৰু বহুতে কমেণ্ট কৰি আছে বাৰু। নেক্সট ভিডিঅ'ত মই লৈ আহি আছোঁ কুকিং এণ্ড স্পাইচি কুকিং এণ্ড চেঞ্জিং ভিডিঅ'। মোৰ ভিডিঅ'বিলাক চাই কেনে লাগে আপোনালোকে কমেণ্ট কৰি জনাবচোন, ভাল লাগে নে বেয়া লাগে।
যদি নোজ ব্লয়িং চাই এইটো ভিডিঅ'ত 500 লাইক। আৰু আপোনালোকে ভিডিঅ'বিলাক ক'ৰ পাই চাই জনাবচোন। কালি এজনে কমেণ্ট কৰিছিলে বাংলাদেশৰ পৰা চাই বোলে। নামটো কিবা আছিল মই পাহৰিলোঁ। আপোনালোকেও কমেণ্ট কৰিব মোৰ ভিডিঅ' ক'ৰ পৰা চাই। আৰু কমেণ্ট কৰিছিলে মুস্তাক ভাই, নামকেইটা কৈ দিওঁ মই, জ্যোতিপ্ৰসাদ মিশ্ৰ আৰু সীমান্ত দাস। এই ভিডিঅ'টোৰ তলত কমেণ্ট কৰিব যদি আপোনাৰ নামটো ল'ব লাগে। আজিলৈ বাই বাই, আকৌ নেক্সট এটা ভিডিঅ'ত লগ পাম। নেক্সট ভিডিঅ' আহি আছে স্পাইচি কুকিং এণ্ড চিনজিং ভিডিঅ'। আজিলৈ বাই বাই। আৰু যদি মোৰ ভিডিঅ'টো চাই ভাল পালে লাইক, কমেণ্ট, শ্বেয়াৰ, ছাবস্ক্ৰাইব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব। তেতিয়াহে মই ভিডিঅ' দিলে আপোনালোকৰ তাত ন'টিফিকেশ্যন যাব। আজিলৈ বাই বাই।